এফ আৰ এছ পদ্ধতি বাতিল হ'ব লাগে আৰু যি মাননী বৃদ্ধিৰ ক্ষেত্ৰত অলপ এই কেন্দ্ৰীয় চৰকাৰে গুৰুত্ব সৰকাৰে ল'ব লাগে বা এই কেন্দ্ৰীয় চৰকাৰে এতিয়া আপোনালোকৰ বৃদ্ধি কৰিব নকৰিব আৰু ইয়াৰ সমান্তৰালকে এককালীন আপোনালোকৰ এককালীনটো কি হ'ব ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক যিহেতু এতিয়া অধিৱেশন অনুষ্ঠিত হ'বলৈ গৈ আছে আপোনালোকৰ নিৰ্বাচনৰ আগে আগে ভাল খবৰটো ওলাব নোলাব কি হ'ব নহ'ব সকলোখিনি কথা আজিৰ ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাব গৈ আছোঁ ভিডিঅ'টো বহুত বেছি দীঘলীয়া নহয় আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এই বিষয়ে কি কৈছিলে প্ৰকৃততে বা কি ক'ব এইখিনি ক্ষেত্ৰত দিব নিদিব সকলোখিনি কথা আজি আপোনালোকক জনাবলৈ গৈ আছোঁ আৰু এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটোলৈ যদি আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় যদি ভিডিঅ'টো চাই ভাল পায় লাইক এটা কৰি দিব আৰু শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ এতিয়া কেন্দ্ৰীয় যি বাজেট অনুষ্ঠিত হৈ গ'ল তাত আপোনালোকৰ বাবে ভাল খবৰ ওলাব বুলি সকলোৱে ভাবি আছিলে আৰু এতিয়া আমি যদি চাওঁ তেনেহ'লে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত তেনেদৰে তেওঁলোকক ৰাজ্য চৰকাৰে কি কৰিছে দৰমহা তেনেদৰে তেওঁলোক ধৰি লওক পোন্ধৰ হাজাৰ কোনোবা পাইছে বিছ হাজাৰ পাইছে কিছু কিছু ৰাজ্যত অৰ্থাৎ আপোনালোকে আপোনালোকৰ যিটো বিচাৰি আছে যে মাননী সলনি মজুৰ কৰিব লাগে ঠিক তেনেদৰে তেওঁলোকে সেইখিনি পাই আছে কিন্তু আমাৰ ইয়াৰ বাবে কোনো ধৰণৰ তেনেদৰে পদক্ষেপ গ্ৰহণ কৰা নাই আৰু এতিয়া যি আপোনালোকক এককালীন দিয়াৰ কথা কৈছিলে যিহেতু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে জনাইছিলে আৰু এককালীনটো দি দিয়া হ'লে বহুত বেছি ভাল হয় এতিয়াও এই কোনো ধৰণৰ এতিয়া এতিয়ালৈকে খবৰ খাতি ওলোৱা নাই আৰু আগন্তুক যিসমূহ যিহেতু বাজেট তেনেদৰে এইখিনি ক্ষেত্ৰত অধিৱেশন অনুষ্ঠিত হ'বলৈ গৈ আছে তো তাতে আপোনালোকৰ ভাল খবৰ এটা ওলোৱা সম্ভাৱনা আছে বুলি মই ভাবোঁ বা এইখিনি আপোনালোকৰ বাবে ভাল খবৰ এটা ওলাব যিহেতু এতিয়া যদি আমি চাওঁ আঁচনিৰ পৰা আৰম্ভ কৰি নিযুক্তিৰ পৰা এইখিনি সকলোখিনি লৈ তেনেদৰে এতিয়ালৈকে প্ৰায় নিযুক্তি সম্পূৰ্ণ শেষ হৈছেগৈ আৰু আপোনালোকে আঁচনিৰ ক্ষেত্ৰতো যদি চায় তেনেহ'লে সেইখিনি কাৰ্যকৰী কৰাৰ দিশত সকলোখিনি শেষ হৈছেগৈ মাত্ৰ আপোনালোকৰ এই যি আপোনালোকৰ এককালীন কৈ দিম বুলি কৈছিলে এইখিনি কামৰ লগতে আৰু কিছু কিছু কাম বাকী আছেগে চ' সেইবাবে এইকেইদিনৰ ভিতৰত ফেব্ৰুৱাৰী মাহৰ ভিতৰত আপোনালোকৰ এককালীন যি কথা দিয়া কথা কৈছিলে আপোনালোকৰ বাবে ভাল খবৰ এটা ওলোৱাৰ সম্ভাৱনা আছে আৰু আপোনালোকৰ এইটো ওলাব লাগে কাৰণ কেলে এইটো আপোনালোকে আপোনালোকে এইটো পাব লাগে প্ৰাপ্য ত এতিয়া ওলাব নোলাব আগন্তুক সময়ত কথাটো গম পোৱা যাব আপোনালোকৰ আৰু আপোনালোকে এইটো দাবী কৰিছে আপোনালোকৰ আপোনালোকে সেইটো খবৰ নিশ্চয় পাইছে যে সন্থাই যে এফ আৰ এছ বাতিল কৰিব লাগে আৰু ইয়াৰ সমান্তৰালকে যি তেনেদৰে আপোনালোকে বিচাৰি আছে সেইখিনি বৃদ্ধি কৰিব লাগে আৰু এইখিনিক লৈ এতিয়া সকলোৱে তেনেদৰে সেইখিনি যদি আগন্তুক সময়ত তেনেদৰে নকৰে তেনেহ'লে সন্ধিয়া আকৌ এইখিনি আন্দোলন কৰাৰ কথা কৈছে তো কথাটো হ'ল কি আপোনালোকৰ এই যি প্ৰক্ৰিয়া আপোনালোকৰ এককালীন যি দুই লাখ টকা এইখিনি দিয়াৰ আপোনালোকৰ এই ফেব্ৰুৱাৰী মাহতে এটা সম্ভাৱনা আছে আপোনালোকৰ বাবে ভাল খবৰ এটা ওলোৱাৰ সম্ভাৱনা আছে যিহেতু মই কৈছোঁৱে যে সকলোখিনি আঁচনিৰ পৰা আৰম্ভ কৰি নিযুক্তি সকলোখিনি প্ৰায় সম্পূৰ্ণ হৈছেগৈ আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিহেতু এইখিনি কথা কৈ আছিলে আপোনালোকক দিয়াৰ তো নিশ্চয় আপোনালোকৰ বাবে ভাল খবৰটো ওলাব আৰু ওলাব লাগে আৰু বহুতে বহুত ভাগে কৈ আছে কি হ'ব কি নহ'ব এইখিনি ক্ষেত্ৰত আপোনালোকৰ ওলাবই লাগে কাৰণ কেলৈ যিটো আপোনালোকে প্ৰাপ্য পাব লাগে এতিয়া সেইখিনি আপোনালোকে পোৱা নাই এতিয়ালৈ আৰু কাৰণ কেলৈ কিমান কষ্টৰ মাজেৰে আপোনালোকে প্ৰতিটো দিন প্ৰতিটো তেনেদৰে সমস্যা আপোনালোকে সমাধান কৰি আহিছে প্ৰতিটো ক্ষেত্ৰত আপোনালোকে সেইখিনি সহায় কৰি আহিছে চৰকাৰটো এইখিনি ক্ষেত্ৰত আপোনালোকে পোৱাটো যোগ্য আৰু যদি আমি চাওঁ বৰ্তমান সময়ত তেনেহ'লে কৰ্মচাৰীসকলৰ দৰমহা বৃদ্ধি বা প্ৰমোচ তেওঁলোকৰ যিখিনি সা সুবিধা আপোনালোকে এতিয়া এই যি আপোনালোকৰ অংগনবাদী কৰ্মী হোৱা সকল বা ৰন্ধন কৰ্মীসকল আশা কৰ্মীসকল চৰকাৰী কোনো ধৰণৰ আঁচনিও তেনেদৰে নাপায় চ' সেইবাবে এইখিনি ক্ষেত্ৰত আপোনালোকৰ বাবে ভাল খবৰ ওলাব ফেব্ৰুৱাৰীতে আপোনালোকক দিব আৰু এটা কথা এই যি আপোনালোকৰ দিয়া কথা কৈছে দিব দিলে ভাল আৰু বিভাগীয় কৰ্তৃপক্ষই এইখিনি বুজি উঠা উচিত বা যি সঞ্চালক মহোদয় আছে তেওঁলোকে এইখিনি জনোৱা উচিত যে হয় নহ'লে আকৌ কেনে এটা পৰিস্থিতি হ'ব কাৰণ কেলৈ আপোনালোকে কণ কণ শিশুসকলক শিশু অৱস্থাৰ পৰা ভৱিষ্যতে সু নাগৰিক হিচাপে গঢ় দিয়াৰ আগভাগ লৈ আছে আকৌ যদি সেই তেনেদৰে গঢ় দিয়া আপোনালোকে তেনেদৰে কৰ্ণী সহায়িকাসকল আকৌ যদি ৰাজপথত ওলাব লগা হয় তাতকৈ আৰু দুখৰ কথা কি হ'ব পাৰে তো ভাল খবৰটো অতি সোনকালে ওলাব ওলাব লাগে ওলাওক আৰু আপোনালোকৰ আগকালীনটো দিয়ক আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যেনেদৰে এইখিনি কথা কৈছিলে দিম বুলি নিশ্চয় আপোনালোকক এইখিনি দিব যেনেদৰে আপোনালোকৰ মাননি বৃদ্ধি কৰাৰ কথা আপোনালোকক সেইখিনি কৰিছিলে মাননি বৃদ্ধি হ'ল আৰু এই এককালীনটোৰ ক্ষেত্ৰতো আপোনালোকৰ বাবে নিশ্চয় ভাল খবৰ ওলাব এইকেইদিনৰ ভিতৰত ওলালে নিশ্চয় আপোনালোকক ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাবলৈ চেষ্টা কৰিম মুঠৰ ওপৰত ভাল খবৰটো ওলাব লাগে ওলাওক মুখ্যমন্ত্ৰী মহোদয়ে দিয়ক সমস্যা আপোনালোকৰ দূৰ হওক সেইটোৱে কামনা কৰিছোঁ নতুনকৈ সহায় কলে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় অন্য এটা ভিডিঅ'তে লগ পোৱাৰ আশাৰে আজিলৈ মানে